মহিলা উদ্যমিতা আঁচনি প্ৰথম কিস্তিৰ ধন আপোনালোকক আমি নমস্কাৰ দৰ্শকসকল, আই লাৰ্ণিঙৰ অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। লাখপতি বাইদেউ আঁচনিৰ বহুতৰে ইতিমধ্যে 10,000 টকাটো সোমাই গ'ল। যোৱাকালি 10 তাৰিখ পাৰ হৈ গ'ল, কিন্তু যদিহে আপুনিও এতিয়ালৈকে লাখপতি বাইদেউ আঁচনিৰ 10,000 টকাটো লাভ কৰা নাই, তেন্তে আপুনি কি কৰিব? সেই বিষয়ে ভিডিঅ'টো শেষলৈকে চাই থাকক। সম্পূৰ্ণ তথ্য জনাম আমি আপোনালোকক, গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাওক, তেতিয়া ভালদৰে বুজি পাব। লাখপতি বাইদেউ আঁচনিৰ অৰ্থাৎ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিত 10,000 টকা যোৱাকালি বহুতো মহিলাৰ একাউণ্টত সোমোৱা বুলি খবৰ পোৱা গৈছে। প্ৰথমতে কওঁ যে 42 সমষ্টিত যিহেতু 1 এপ্ৰিলত চেক বিতৰণ হৈছিল আৰু তাৰে কিছুমানৰ যোৱাকালিও বেংকত টকা সোমাইছে আৰু বাকীবিলাক সমষ্টিত এতিয়াও এই ধন বিতৰণ কৰা হোৱা নাই। আৰু মুখ্যমন্ত্ৰী মহোদয়ে কোৱা অনুযায়ী আপোনালোকৰ সমষ্টিত এখন সভা অনুষ্ঠিত কৰি এই ধন বিতৰণ কৰা হ'ব আৰু আপোনাক যদিওবা DBT যোগে দিয়া হ'ব, ডাইৰেক্ট বেংক ট্ৰেন্সফাৰ কৰা হ'ব, কিন্তু তথাপিতো এখন মিটিং কৰিহে এই আঁচনি শুভাৰম্ভণি কৰিব। গতিকে আপোনালোকে পঞ্চায়ত নিৰ্বাচনটো শেষ হোৱালৈকে অপেক্ষা কৰক, তাৰপিছত আপোনালোকৰ বেংকত এই ধন সোমাই পৰিব। যদিহে আপুনি লিষ্টখন চাব পৰা নাই, তেন্তে আমাৰ চেনেলত গৈ আপোনাৰ নাম আছেনে নাই সেই লিষ্টখন চাব পাৰিব। এতিয়াই আপুনি আমাৰ চেনেলৰ তলত দিয়া ডেছক্ৰিপশ্যনৰ লিংকত গৈ আপোনাৰ নাম আছেনে নাই চেক কৰক।